पिके स्टडी आईक्यू चैनल को को बहुत बहुत स्वागत बंधुगण ত আজি আমি ডিছকচন কৰিব ঢেঙানা জৰ্চিপ্ৰ আছিল দুই হাজাৰ একৈছ মছাৰ ইংলছ পেপৰ ত প্ৰথমে মই ইংলিছ পেপাৰ কৰবি তাৰপৰা আপোনাৰ জিকে পেপৰ কৰি তাৰপৰা মাথমেটিক পেপৰ কৰি তথমে ডিছকচন কৰিব ইংলছ পেপৰ আপোনাক কেমি দেখিব একৈছ মছা ঢেকানা জৰ্চিপ্ৰে মই কৈৰখিবি দুই হাজাৰ বাইছ মচহ টাইপৰ কোৱশ্চিন্ আছিল পাৰে ভিডিঅ'টো প্ৰথমে শেষ পৰ্যন্ত দেখোন দেখিলা আপোনালোকৰ বেছিক আইডিয়া হৈ যাব আপোনালোকৰ কোনো অনুসাৰ প্ৰিপাৰেচন কৰিব পাৰিব এগজামু বহুত সময় অঁ আপোনাৰ এপ্ৰু ষ্টাৰ্ট কৰি দিয়া একজাম ক্ৰাক কৰিব ইজিলি তাৰ ষ্টাৰ্ট কৰিব যি ক্লাছটো প্ৰথমতে দেখি ক্লাছটো লাইক কৰোঁ চয়াৰ কৰোঁ চেনেলটো সবসক্ৰাইব কৰিব ভুল নাই তোমাৰ হ'ব ঢেংকায় জিফিৰ ইংলিছ পেপৰ ত আপোনালোকৰ এতিয়া হণ্ড্ৰেড মাৰ্ক ৰং এপিয়াব ত প্ৰথম কোচ্চন আপোনালোকৰ দেখি পাৰিব এতিয়া কোচ্চিচিন নম্বৰ ওৱান ৰাইট এণ্ড এছ এ वन on टॉपिक तो आप दुईटा टॉपिक दि जा तो टॉपिक रे आ गोटे हिंटिक्रेस एस एवे जाकि मार्क रही है तो ये आपको मुझे दुई हज़ार बैस मसह केमी कसए लिखे जदिनी ढेका जोसि सहित आप जर्स में एक्जामिशन देवा तो क्यों क्यों जोसि में मिनिमम चार्ट एसए पाँ कौ में मिनिमम ईनिटा एसए पाँ के जर्सि में मिनम दी एसए पका एसे एसए पकते तो आगे कोविड वार्मिंगे नाचत को नाइट पैंडामिक दुईार एक महारा में पिंपर्टा इम्पोर्ट এসএ দিয়ে তো সেই ইম্পর্টেন্ট ইম্পর্টেন্ট এসে ভিতরে দুই যাক এসে পড়ি তো মু গ্লোব ওয়ার্মিং ইম্পর্টেন্ট দি কোভিড নাইনটিন প্যাণ্ডামিক ইম্পর্টেন্ট দিয়েছিল তো দিইটার দিই যাক এসে এটি পড়ি তো সেটি করি আপনার সেটি আপনার কমিটি লিখবে পেজ লিখবে তো যে ক্লাস সে সেই অনুসারে এবং সফল হয়েছেন এবং ত ক'ভিড নাইণ্ট্ৰ গোটেই এছ এ মই আপোনাৰ ট্ৰাই কৰোঁ কোভিড নাইণ্টিন এছ এ কোনো প্ৰকাৰ আপোনাৰ ইণ্টাৰনেট্ৰু চৰ্চ কৰিব মই গোটেই প্ৰিভিয়লি ক'ভিড নাইণ্টিনৰ এছ এ টপিক গোটেই বাহিৰ কৰি পেলাই যদি পেলাই ৰিকুৱেষ্ট কৰিব আপোনাৰ টাইম লাইন মোৰ দেখি পাৰিব গোটেই এছে আপোনাক এটি গোটে গোটে ভালসে আপনার রক্ষিকি আপনার এটি প্রোভাইড করবে তো কোভিড নাইনটিন প্যাণ্ডামিক উপরে কারণ কোভ নাইন প্যাণ্ডামিক উপরে আসে পুঁ এগেই তো সেটা আপনার নিশ্চয়ই দেখি যাবেন এবং গ্লোব ওয়ার্মিং এই টাইপ টপিক আপনার ডে বাই ডে আসুছি আপনার রেগুলারি আসুচিত আপনার এই টাইপ টপিক

পাইপাৰিব তিৰিছ মাৰ্ক আপোনাৰ মিনিমাম কেতিয়া ৱাৰ্ডৰ এতিয়া এচে লিখিব পেজেছ এছে লিখিব এইটাৰ পিছত কণ্টিনি পচাৰু এই ভিডিঅ'ৰে আপোনাৰ এই ডাউট ক্লিয়াৰ হৈ যাব মই অলৰেডি মানে ৰেগুলাৰলি যা পঢ়া ডিছকচন কৰোঁ আপোনাৰ কেতিয়া পেজি এচে লেখিব দেখোন আপোনাৰ গোটেই পেপৰ গোটেই পেপৰ ত গোটেই পেপৰৰে আপোনালোকৰ দুই পেজেছ থাকে গোটেই আপোনালোকৰ পেপৰ আপোনালোকৰ ওৱান টু দুইটা পেজেছ থাকে তাক মই কৈছে দুইটা পেজেছ তো আপনার এসে তিরিশ মার্ক পিলা মানে ভাবুখ কি স্যার আমি তিরিশ মার্ক আনবার অত্যু চারি পেজ পাঁচ পেজ এসে লেখা পড়ব তো এইটা আপনার ভুল চিন্তাধারা ত আপোনাৰ পইণ্টেড এচে লিখিব মানে আপোনাৰ যি পইণ্ট উপে লিখিব যাওঁ যি টপিক উপ লেখিব যাওঁ আপোনাৰ পইণ্ট টু পইণ্ট জিছ আপোনাৰ লিখিব সেই যা আপোনাৰ প্ৰিপাৰেচন কৰি যি যা আপোনাৰ পঢ়ি যায় থাকিব একজেক্ট পইণ্ট লিখিব আপোনাৰ সেইটো ভাবিব আপোনাৰ ভাবিলাতে যে জিছ মন পাৰিব আপোনাৰ ট্ৰান্সলেচন কৰি ইংলিছ লিখিব আপোনাৰ ট্ৰান্সলেচন পাৰ্টু ইজি আপোনাৰ কৰোঁ ট্ৰান্সলেচন পাৰ্টটো গোটেই মজবুত কৰোঁ তো এচে লিখিব বহুত হেল্পফুল ৰহ মিনিমাম টু গোটেই পেপৰ লেখিব গোটেই পেপৰ আউ গোটেই পেপাৰ আপোনালোকৰ হাফ লেখিব মিনিমাম আপোনালোকৰ টু এণ্ড হাফ পেজেছ লিখিব এটি মানে আপোনাৰ দেৰ দে পেপৰ লেখিব ওৱান পইণ্ট হাফ ফাইভৰ পেপৰ লিখিব বট আপোনাৰ টু এণ্ড হাফৰ পেজেছ আপোনাৰ এছ এ লিখিব বট তাৰু যদি আপুনি অধিক যাওঁ যে আপোনাৰ হাৰ্ডলি আপোনাৰ থ্ৰী পেজেছ ভিতৰত হি ৰখি থ্ৰী পেজেছ উপৰো যাওঁ কাৰণ আপোনাৰ যেতিয়া লম্বিছ মাৰ্ক আপোনাক মিলিব নাই আৰু আপোনাৰ ৱাৰ্ডিং ভুল ভাল হ'ব আৰু আপোনাৰ টাইম এতিয়া লছ হ'ব আপোনাৰ ভাবুকি শয়ে মাৰ্ক দুই ঘণ্টা মিলিব আপোনাৰ আমি লিখি দিব বট সেইটা ভুল চিন্তা ধাৰা আপোনাৰ লিমিটেড জিছ ল'ব পইণ্ট জি পইণ্ট টু পইণ্ট জিছ আপোনাৰ লিখতো বহুত কম সময় আপোনালোক এতিয়া মানে আপোনাৰ জানি পাৰিব এতিয়া পলাব তই অনুসাৰে আপোনাৰ সুব কোচ্চি আপোনাৰ চাৰিটা কোচ্চন অঁ চাৰিটা কোচ্চন আপোনাৰ পাৰ্ট পাৰ্ট কৰোঁ ক'ত কেতিয়া সময়ত কেতিয়াবা আপোনাৰ পাৰ্টেৰে লিখিব গোটেই আপোনাৰ ডায়গ্ৰাম বনাওঁ গোটেই ডাইগ্ৰাম অনুসাৰে আপোনাৰ সেই লিখিব আপোনাৰ যদি লেখুচু হ'ল এচে লেখু তিৰিছ মাৰ্ক লেখিব আপোনাৰ পাঁচ বেজ লেখুচোন আপোনাৰ সেইটো তিৰিছ মাৰ্কটো মিলিব নাই আপোনাৰ কাৰণ আপোনাৰ যা লিখিব সেইজামি বুজি পাৰিব নে এণ্ড আপোনালোকৰ এই চাৰি পাঁচ পেজ লে আপোনালোকৰ সময় বৰবাদ হ'ব আপোনাৰ ট্ৰাঞ্চলেচনকে আপোনাৰ যি কিছু পাৰ্ট এতিয়া আপোনাৰ ছাৰিকি আছে সেইটোৱে ভুল কৰোঁ আপোনাৰ মিনিমাম টু এণ্ড হাফ পেজ লেখন্তু মত পেজ ভিতৰত লিখিব ট্ৰাই কৰোঁ দেই পেজ বাহাৰ আপোনালোকৰ বৰ হ'লে আপোনাৰ আফ পেজ লেখু তো আপোনাক যদি আপোনাৰ যদি একজাক্ট পইণ্ট টু পইণ্ট জিছ লিখিছিল আপোনালোক তিৰিছ মাৰ্ক মিলিবি মিলিব তিৰিছো আপোনালোকৰ আউট অফ কোঁৱে অ'ৰ পঁচিছ মাৰ্ক যেমিহে মিলিবিদ্যু তি মাৰ্ক ফুল মাৰ্ক ন মিলিবি আপোনাক এতিয়া মাৰ্ক মিলিব মানে মই যেতিয়া ডাইগ্ৰাম দিয়ে সেই অনুসৰি আপোনাৰ প্ৰিপাৰেচন কৰোঁ সেই অনুসৰি হি পঢ়োঁ আপোনাৰ যি মন লিখি থাকে আপোনাৰ মন লিখিলে আপোনালোক পেজ লিখি মাৰ্ক মিলিব নাই দেখিব পিলাৰ নিজৰ ওন ৱাৰ্ড লিখিছে কেতিয়া ওন লাঙুৱেজ লিখিছে আৰু কেতিয়া পেজেছ লিখি সেইটোৱে দেখিব নেকি কেতিয়া মানে কোৱাটিটিট লিখিব সেনেকৈ কোৱাণ্টিটিটি দেখিবি তো আপোনাৰ ক্ৱাণ্ট হ'লে চাৰি পাঁচ পেজ কোৱা আপোনালোকৰ দুই পেজ লিখিব বট ভালছে লিখিব পইণ্টেড জিন্স লিখিব আপোনালোকৰ কোৱাটে দেখিব পিলে কেতিয়াবা কোৱাটেৰে লিখিছে আপোনাৰ সেই অনুসৰি প্ৰিপেৰেচন কৰিব ठीक अच्छी आठ वार्ड रहा इी वार्ड्र कौन प्रकार एटी मेसन ना के वार्ड में आने लिखे तो से अनुसार आप भूल जाते वार्ड्रे लिखे तो आप पेजेस लिखे जीत व्ड आपको मेसन था वावन थाजेंड व्व कि फाइव हंड्रेड वार्ड तो ये आंखे से वार्ड भेजित लिखा बट एटी कौन प्रकार मेनसन नाइ क्वेश्चन तो आपके वार्ड्रे लिखे तो आप वार्ड भूल जात आपत ओनली पेजेस को टार्गेट करते के पेजेस लिखे और के लिखे कोई को मैंने पॉइंट जिस मुझे से सब जिन कहीं भी आपको कहेंगे डिस्ट्रिक्ट कोर्ट एक्जामेसन होगी एक्जामिने হ' তা মই আপোনাক সুবিধা কওঁ আপোনালোক ভালপাই কৈছে আপোনাৰ সজেচন যদি গ্ৰহণ কৰিব আপোনালোকে আপোনালোক ফাইদা হ'ব ত আপোনাৰ এখিব জানিগলে ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট এতিয়া সেই ক্লাছেছ যায় আপোনাৰ দেখোন যেতিয়া হ'লে আমাৰ ইংলিছ ক্লাছ প্লেষ্টৰে যদি আপোনাৰ ইংলিছৰ কোনো প্ৰকাৰ প্ৰিপাৰেচন হ'ব মাথ্ৰে কোনো প্ৰিপেৰেচন হ'ব কি আপোনাৰ জিকেৰে কোনো প্ৰকাৰ প্ৰিপাৰেচন হ'ব আপোনাৰ পাখেৰে যদি বুক অলপ কথা যদি বুক আপোনাৰ নাই আমাৰ ৱেবচাইট্ৰে পিকে ষ্টডি আই কি ডট কু ভিজিট কৰোঁ তো সেইটো আপুনি ই বুক পৰচেজ কৰি পাৰিব ডিষ্ট্ৰিক্ট কৰ্ট স্পেচিয়েল মই বনাইছোঁ ডিষ্ট্ৰিক্ট কোৰ্ট একজামিনিছন আপোনাৰ সেইটো প্ৰিপেৰেচন কৰি পাৰিব আও কিছু যি ডে বাই ডে মু ৰেগুলাৰ ক্লাছে আনোঁ তাৰি ন আপোনাৰ সেইটো ফ্ৰীৰে পাইবে নেট হচ্ছে কোয়েশ্চিন নম্বর টু রাইট এ লেটর অফ এনি ওয়ান অফ দ্য ফলই তো তো দিয়ে যাই অফিসিয়াল লেটর এবং তা আপনার এ ভিতু গোটাই আপনার লিখবে তো ফার্স্ট আপনার এসে টু দ এডিটর অফ দ্য ডে নিউজ পেপার ফ্রিকোয়েন্ট পাওয়ার কট অফ ইলেকট্রিটি ইন ইয়র এরিয়া রাইট টু এ লেটর ইোর্ ফাদর অবউট ইয়র প্রোগ্রেস ইন ফ্রম ত এই টাইপৰ আপোনাৰ আপ্লিকেশ্যন লিখিব মই ডে বাইডে শিকিওচিচি ৰেগুলাৰি শিখিছোঁ মোৰ ইংলিছ ক্লাছ প্লেষ্ট বহুত গুড়া এমি টাইপ টপিকৰ মই অলৰেডি লেটৰ ডিছকচন কৰি চাৰিলি আপোনাৰ যদি দেখি নাথাকে দেখন্তু ধৰে যাইকি ৰেগুলাৰি ক্লাছেছ কৰোঁ মই আপোনাক পূৰা একজেক্ট জিনিছ শিখি আপোনাৰ ক'ৰ ক'লে লিখিব ফৰ্ম লিখিব কে লেবে ক'ত আপোনালোকৰ আপোনাৰ য'ত উইথ ডিউ ৰেসেক্ট লিখিব কেয়ৰ্ছ ফিথ লিখিব সব ডিটেইলছ মু শিখে আপোনাৰ যাইকি সব ৰেগুলাৰলি ক্লাছেছ কৰোঁ তো এডিটৰ লেখিব লেটৰবি কৰি কৰিছিল সেই ওজপ পেপৰ আপোনাৰ লিখিব বট সেই আপোনালোকৰ লাউড স্পিকৰ নকট টপিকে মই কৰিলি তো আপোনাৰ চম টু চেম টপিক ৰব আপোনাৰ আইডিয়া চিন্তা ধাৰা আপোনালোকৰ বদলা দৰকাৰ আপোনাৰ যদি টপিক চেঞ্জ হৈগলা বট আপোনাৰ লেটৰ চেম অঁ আপোনাৰ যাওঁ পঠাইব আপিক মডিফাই কৰিব টপিকু মডিফাই কৰি আপুনি নিজে ভাবি ট্ৰাঞ্চলেচন কৰি লিখিব এইটো আপোনালোকৰ ক'ৰ জৰুৰীত হুই আপোনাৰ দৰকাৰ হুই এ্ৰান্সলেচন আৰু আপোনাৰ পৰিশ্ৰম আৰু আপোনাৰ যি প্ৰাক্ট তো আপোনাৰ যদি যেতিয়া প্ৰাক্টছ ভাল কৰিছে তেতিয়া আপোনাৰ এতিয়া ভাল লিখিকি আছে যা লে নিজ লাংুয়েজে নিজ অৱাৰ্ডৰে লিখিব এই দুইটা ভিতৰত আপোনাৰ যি গোটেই লিখিকি আছে আগতে মনত ৰখে আপোনাৰ য'ত টপিকটাৰ ভাল হ'ব মানে আপোনাৰ যদি এছ এ লেটাৰ এছ এ লিখি ভাল তাৰপৰা আৰম্ভ কৰোঁ ষ্টাৰ্টিংৰ যদি আপ্লিকেশ্যন লেখুখিনি ভাল আপ্লিকেশ্যন ষ্টাৰ্টিংৰ আৰম্ভ কৰোঁ আপোনাৰ যে কোনো নম্বৰ দিনকিনে আপোনাৰ এতিয়া আনচৰ লিখি পাৰিব তাপে আপোনালোকৰ আচিব ট্ৰান্সলেচন যদি আপোনাৰ ট্ৰান্সলেচন ভাল হ'ব আপোনাৰ ট্ৰান্সলেচন ষ্টাৰ্টু আৰম্ভ কৰি পাৰিব ট্ৰাঞ্চলেচন আপোনালোকৰ এই পোন্ধৰ মাৰ্ক ৰ এইটো আপোনালোকৰ হ'ব টু ইংল ট্ৰাঞ্চলেচন তো গোটেই জিছ কৈৰকে আপোনাৰ এই টোটালি যি ইংলিছ আপোনাৰ পঢ়ুচে আপোনাৰ এগজাম দে ট'টাল ইংলিছ আপোনালোকৰ ডিষ্ট্ৰিক্ট কোৰ্টৰ ট্ৰাঞ্চলেচন উপৰ হি ডিপেণ্ড কৰে কয় আপোনাৰ যদি ট্ৰাঞ্চলেচন ভাল অতি আপোনাৰ ইজিলি এছ লখিপাৰিব ইজিলি আপোনাৰ যি আপ্লিকেশ্যন লিখি পাৰিব ইজিলি আপোনাৰ ট্ৰাঞ্চলেচন কৰি পাৰিব ইজিলি আপোনালোকৰ যি সমৰি ৰং অৰ্ প্ৰেচেছ ৰাইট আপোনাৰ সেইটোৱে লেখিকি আপুনি তো আপোনালোকৰ ট্ৰাঞ্চলেচনটো অধিক ফ'কচ কৰোঁ আৰু আপোনালোকৰ গ্ৰামাৰ পাৰ্টৰ যি আপোনালোকৰ টেন্স অঁ আপোনালোকৰ প্ৰিপজিছন্ন অৰ্ভ অঁ কেনে লাগিব আপোনাৰ সেইটো অধিক ফ'কচ কৰোঁ ট্ৰাঞ্চলেচন যদি মোক ক'বি আপোনাৰ ক'ৰ পৰা কোনো লেখিব আপোনালোক দেখি পাৰিব এই টাইপৰ কিছু ট্ৰান্সলেচন আছিল আপোনাৰ যি ঢেঙানা যশী দুই হাজাৰ একৈছ মছহাৰ এব আপোনাৰ এইযোৰ কোৱশ্চিন দেখুচোন আপোনাৰ এই কোৱেশ বহুত মানে মানে গোটেই আপোনাৰ মিনিমম ফ'ৰ হণ্ড্ৰেড টু আপোনালোকৰ ফাইভ হণ্ড্ৰেড ৱাৰ্ড ভিতৰত কোচিন্ন আছে তাক আপোনাৰ ট্ৰান্সলেচন কৰিব যদি আপোনালোকৰ ওড়া টু ইংলিছ ট্ৰাঞ্চলেচন ভাল হ'ব আপোনাৰ সেইটোৱে প্ৰথমে লিখোঁ যদি আপোনাৰ ইংলিছ টু ওড়ি ট্ৰান্সলেচন ভাল হ'ব আপোনাৰ সেইটা প্ৰথমে লিখোঁ যোনটো আপোনালোকৰ ভাল হ'ব সেইটো আপোনাৰ প্ৰথমে লেখিবা আপোনালোকৰ টিকে ৱিকনেছ ৱিকনেছ আপোনাৰ ট্ৰাই কৰোঁ মানে বেটৰ কৰিব বট সেইটোক আপোনাৰ পথেৰে লিখিব মানে শেষলৈ লেখিব ঠিক অঁ তই এই টাইপৰ কিছু আপোনাৰ আপোনাৰ যি ৱাৰ্ডিং যা দেখুনিব আপোনালোকৰ বহুত ইজি ৱৰ্ড পকা এতিয়া বি আপোনাৰ কম্প্লিকেটেড ৱৰ্ড সেনে পকেবাই নাই বহুত ছ' ছাৰ্ড দেখি পাৰিব ছাৰ্ড আপোনাৰ ট্ৰসলেচন কৰিব পাৰিব ভাল প্ৰাক্ট কৰোঁ সেইটো ইজিলি ট্ৰান্সলেচন কৰি পাৰিব্ৰান্সলেচনাই ইংলিছ আপোনাৰ লেখা প্ৰাক্টছ কৰোঁ পঢ়িব অপেক্ষা বুজি পাৰিব এইটো আপোনাৰ কোচ্চন আছিল পোন্ধৰ মাৰ্কৰ দেন আপোনালোকৰ নেক্সট কোচ্চন টি ট্ৰান্সলেচন অফ দ ফলং পচেছ টু ওড়া ইংলিছ টু ওড়িয়া পচেছ ছিল এইটো পোন্ধৰ মাৰ্কৰ তিয়া আপোনালোকৰ মিনিমম হণ্ড্ৰেড টু থ্ৰী হণ্ড্ৰেড ৱাৰ্ড ভিতৰত পকাই আপোনাৰ ট্ৰাঞ্চলেচন করবে তো মো রেগুলারলি ট্রান্সলেসেন ক্লাস আনুচি আপনার যদি ট্রান্সলেসান পাখানে কৌশি প্রকার আপনার বুক নাই আমার বুক পরচেজ করে ট্রান্সলেসেন বুক ইংলিশ এসএ লেটার বুক আপনার নেই প্রাটিস করার তাপরে আপনার শেষের অনেক দেখে কোশ্চিন নম্বর ফাইভ ৰাইটৰি অফ দা ফলইং পাছেজ এই আপোনাৰ কোডিয়ে মাৰ্কৰ ৰহিব এতিয়া বৰ আপোনালোকৰ পেচেজ দি দেখি পাৰিব এই আপোনালোকৰ মিনিমম তিনিটা লেখে পাছেজিছে তই যি পাছেজু আপোনাৰ ক'ৰ কিবা চৰ্ট্ৰ লিখিব মিন আপোনালোকৰ এই বড় পাছেজ্ৰ মিনিং যা বুজিব আপোনাৰ যি চৰ্টৰে লিখিব মিনিমাম আপোনালোকৰ এতিয়া বৰ পাছেজ আপোনাক এই কনভৰ্ট কৰি আপোনালোক লিখিব পাৰিব তো এই মানে বৰ আপোনাৰ এই ছট পাছেজু আপোনাৰ কৰিব পাৰিব বড় পাছেজুকু আপোনাৰ সেই ছজ্ৰ যা মিনিং বুজাই এই বড় পচেজৰ মিনিং বি চম টু চম বুজিব আৱশ্যক এই

আপোনাৰ লেখিব আপোনালোকৰ গ্ৰামাটিকা নলেজ থকা দৰকাৰ গ্ৰামাটিকা নলেজ টেবলে আপোনাৰ ইজিলি চৰ্টকট্ৰ লিখি পাৰিব तो देखिए बहुत बड़ा पैसेज आक आप सर्ट्रे लिखे आम प्रेसेज रईट कौ तो ये भी आपेड क्यों आरोप प्राक्टर आज जिते प्राक्ट कर अनुसार आप भलसे लेखिक आसीपावे तो ये आप जसिप्र आंगली पेपर पे रिक्वेस्ट थी सार ढेना जसियप्र भी इंग्लीश पेपर आम को कहुत दुई हजार बीस मसारह आम कमी एट प्रिपेरेसन कर तो आप बुझी सारी थे एथर आपड़ा के प्रिपेरेसन करेंगे दुई हजार बैस मसापाई तो जबकि क्लास भलत क्लास को लाइक करते चैनल को सब्सक्राइब करा भूल नहीं रही जय जगन्नाथ नमस्कार